ৰাজ্যত এতিয়া সুৰক্ষিত নহয় বনৰীয়া জীৱ জন্তু। কেৱল ভাষণত চলা এই চৰকাৰখনৰ দিনত চৌদিশে এতিয়া মৃত্যুৰ কিৰিলি বাজিছে। আনহে নালাগে, এটা বনৰীয়া হাতীক সময়ত উদ্ধাৰ কৰিব নোৱাৰি নীৰৱ দৰ্শক হৈ থাকিল প্ৰশাসন কিম্বা বন বিভাগ। এটা হাতীৰ প্ৰাণ ৰক্ষা কৰিব নোৱাৰিলে বিয়াগুম প্ৰশাসনে। তীব্ৰবেগী ৰেলৰ পৰা ৰক্ষা কৰিব পৰা নাই গজৰাজক। ইপিনে তীব্ৰবেগী ৰেলৰ খুন্দাত আঘাতপ্ৰাপ্ত হৈ ছটপটাই থকা হাতীৰ নীৰৱ দৰ্শক হৈ চাই থাকিল ৰাজ্য চৰকাৰ। পানীৰ জুঁৱলিত পৰি থকা হাতীটোক সময়মতে উদ্ধাৰ কৰি চিকিৎসা কৰিব নোৱাৰাৰ ফলতেই মৃত্যুৰ ওচৰত হাৰ মনা ঘটনাক ৰাজ্যবাসীয়ে এতিয়া সহজভাৱে ল'ব পৰা নাই। 10 অক্টোবৰৰ নিশা গিবন অভয়াৰণ্যত আঘাতপ্ৰাপ্ত হাতীটোৱে দুটা দিনে ছটফটাই থাকি অৱশেষত আজি পুৱা মৃত্যুক আঁকোৱালি লয়। খৰিকটীয়া এলেকাত ৰাজধানী এক্সপ্ৰেছে 3টাকৈ হাতীক খুন্দিয়াই কৈছিল। ইয়াৰে দুটা হাতী থিতাতেই নিহত হয়। এটা হাতী পানী জুঁৱলিত পৰি বহু দূৰলৈ ভাহি আহি ঘণ্টাৰ পাছত ঘণ্টা ধৰি ছটফটাই আছিল। ৰেলৰ খুন্দাৰ পাছত 30 ঘণ্টাতকৈ অধিক সময় হাতীটোৱে মৃত্যুৰ সৈতে যুঁজি অৱশেষত নিয়তিৰ ওচৰত হাৰ মানিলে। সময়মতে উদ্ধাৰৰ ব্যৱস্থা নকৰাৰ ফলতে হাতীটোৰ এনে কৰুণ মৃত্যু হয়। প্ৰশাসন তথা বন বিভাগে নীৰৱ দৰ্শক হৈ সকলো চাই আছিল। ৰাজধানী এক্সপ্ৰেছৰ খুন্দাত গুৰুতৰভাৱে আহত আঘাতপ্ৰাপ্ত হাতীটোৱে মৃত্যুৰ সৈতে যুঁজ দিয়াৰ পাছতো প্ৰশাসন কিম্বা বন বিভাগৰ বিৰুদ্ধে শ্লোগান দিছিল স্থানীয় লোকে। উল্লেখ্য যে দেহৰ কেইবাটাও অংশত আঘাত পোৱা হাতীটোৱে পানী জুঁৱলিত পৰিক্ৰমে দুৰ্বল হৈ থিয় দিব নোৱাৰা হৈ পৰিছিল। হাতীটোৱে পানীৰ পৰা উঠিবলৈ আপ্ৰাণ চেষ্টা কৰিছিল যদিও বিফল হৈছিল। ক্ৰমাৎ অৱশ হোৱাৰ লগে লগে হাতীটোৰ মৃত্যুৰ দিশে গতি কৰাৰ পাছতো প্ৰশাসনে উচিত ব্যৱস্থা নোলোৱাত জাঙোৰ খাই উঠিল স্থানীয় ৰাইজ। অতিকৈ দুখৰ বিষয় যে আঘাতপ্ৰাপ্ত হাতীটোৱে 30 ঘণ্টাতকৈ বেছি সময় পানীত পৰি ছটফটাই আছিল। প্ৰশাসন তথা বন বিভাগে ক্ৰেনেৰে হাতীটোক উদ্ধাৰ কৰি ট্ৰাকেৰে গিবন অভয়াৰণ্যলৈ নিছিল। পশু চিকিৎসকে চিকিৎসা চলাই আছিল যদিও অৱশেষত হাতীটোৰ মৃত্যু হয়। ক'লে আমি যাম ন, এইবিলাক আমাকো প্ৰটেক্ট দিয়া নাই, আমাকো যাব দিয়া নাই, তেওঁবিলাকে নিজেও যাব পৰা নাই। ডক্টৰ এজন আছে কাজিৰঙাৰ পৰা, CWRC ডক্টৰ এজন, তেওঁ মানে আমাৰ মেলাংবিনতে থাকে, কালি মানে তাতে আছিলে। এতিয়া তেওঁ কৈছে আমিতো তাতে লৈ যাম, আজি ৰাতি তাতে থাকি মেলি আমিতো এইটো ফাৰ্ষ্ট টাইমবিলাক এইটো ভালকৈ এইটো কৰিব লাগে, কৰি মেলি অহা কালি মানে আমিতো চাই লওঁ। তাৰপিছত যদি এইটো ট্ৰিটমেণ্ট ভাল পালেতো আমিতো মানে ইয়াতে ৰাখি পেলাই এইটো ট্ৰিটমেণ্ট কৰিব পাৰে, নহ'লে ফেৰ এইটো মানে নেক্সট প্লেনটো মানে আমিতো কাজিৰঙাত লৈ যাব লাগিব পাৰে। মেলাংগতে লৈ যাম আমিতো। নিউজ ডেস্ক রিপোর্ট, মাই নিউজ নর্থ ইস্ট। নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট, JEE, APSC আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত। এতিয়া পঢ়া হ'ব সহজ।